আজি ভাবিছিলোঁ মই আমাৰ গাঁওখন দেখাম, মানে অকণমানকৈ দেখাম আৰু। এইজনী ভাত খাই আছে, কি হ'ব, বৰষুণ পৰিল, এবাৰ চাই লওক। বৰষুণ পৰিল, এই বৰষুণ পৰিল, তো এতিয়া কি কৰিম আৰু, চাওঁচোন বৰষুণটো ৰখিলে বাৰু দেখাম। এতিয়া কিনো কৰিম, আমাৰ ঘৰটোকে দেখাওঁ আহক। A few moments later. Started. Father, mother room. Silva. Episode. So one third line. এইটো হ'ল আমাৰ কিটচেন, পাকঘৰ আৰু চাই লোৱা, ভাল ভুল নহয় আৰু যেনে তেনে আৰু। আৰু এইটো হ'ল খৰিৰে ৰান্ধা পাকঘৰ, খৰি আছে তাত, পাকঘৰ হয়, চাই লোৱা। এইটো আৰু কি, এইটো ষ্ট'ৰ ৰুম, এইটো ষ্ট'ৰ ৰুম চাব নালাগে, লাগি তাক কৈ দিম। এইটো আমাৰ ৰুম, আমাই নামাজ পঢ়ি আছে আৰু যি কি নহওক। আমাৰ ৰুম ভালকে এবাৰ দেখাই দিম ৰবা, আমাৰ ৰুম, তাৰপিছত এইটো হ'ল দাদাৰ ৰুম, ল'ৰা মানুহৰ ৰুম কি চাবা। বৰষুণটো নকমালে বাৰু মোৰ ৰুমটোকে ইনষ্ট্ৰাকশ্যন কৰি দিওঁ। এইটো হ'ল ড্ৰয়িং ৰুম, চাই লোৱা। মই ইয়াতে পঢ়োঁ বাৰু, মোৰ ভাল লাগে, আৰু মোৰ কিবা দেৰি হয়, দেৰি দেৰি দেৰি। চ' কিনো দেখাম আৰু, অঁ বাহিৰখন দেখালে ৰাখি আছে। দেখালোঁ, এইটো দেখালোঁ, এইটো হ'ল বাহিৰ, আৰু এয়া পৰি আছে বৰষুণ। গালিয়ে খাই হয় ন, বৰষুণ পৰিছে, অকণমান বেয়া বেয়া দেখিছে। চৰি গাইছ, এইটো ভিডিঅ'ত মই গাঁওখন নেদেখাওঁ কাৰণ বহুত লং হৈ যাব, নেক্সট ভিডিঅ'টো চাব।